Hello everyone, this is Kitali. Welcome back to my channel. আজি পুনৰ আহিলো আপোনালোকৰ মাজলৈ আনিটি মেকওভাৰ ভিডিও লৈ আৰু ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাবচোন তেনেহলে চাও আহক ভিডিওটো মই কেনেকৈ বনাইছো ফ্ৰেন্ডছ সকল আজি মই মেকওভাৰ লুক এটা দিবলৈ চেষ্টা কৰিছো বেগ এটা আৰু এই বেগটো হৈছে এটা জুটৰ বেগ এয়া চাওক ইয়াৰ হেন্ডেলডাল এনেকৈ তললৈ থাকে এনেকৈ চাওক এনেকৈ ধৰি ল'ব লাগে স্কুৱেৰ টাইপৰ লগতে আগফালে গামোচা ফুলৰ চানেকি থকা গামোচাৰ যিটো ফুলৰ চানেকি সেই অংশ লগাই দিয়া আছে আৰু এনেকৈ বেগটো যিহেতু জুটৰ হয় এনেকুৱা বেগবোৰ বেছি ইউজ কৰিব নোৱাৰি ইউজ কৰিলে এনেকুৱা হৈ যায় চাওকচোন ফিচিকি গৈছে তাৰ কাৰণে মই লুক এটা দিব চেষ্টা কৰিম লগতে এই হেন্ডেলটো চাওক এইফালে ভিতৰলৈ চিলাই দিম এডাল এনেকৈ চিলাই দিম গ্লু গান লগাব পাৰে নতুবা আপুনি চিলনি মাৰিব পাৰে চিলালে বেছি ভাল হয় মজবুত হয় গ্লু গানত এৰ খাব পাৰে আৰু আগফালৰ যিটো অংশ বেয়া আছিলে সেইটো থাকিবৰ কাৰণে মই ভাবিছোঁ ফুলৰ সৰু সৰু ফুল বনাই সেই ফুলখিনি পেষ্ট কৰি দিওঁ তাৰ কাৰণে দুটা আঙুলিত এনেকৈ সূতাখিনি ঊল লৈছোঁ মই ঊল বা সূতা ল'ব পাৰে অলপ ডাঙৰ ঊল ল'লে ভাল হয় মিহি সূতা যদি লওঁ তেনেহ'লে বহুত অৰ্থাৎ বেছি সৰু হৈ পৰিব ফুলখিনি সেইকাৰণে ভাবিলোঁ ঊলটোৱে লওঁ এয়া চাওক এনেকৈ 10 পাকমান দুটা আঙুলিত ঘূৰাই লৈছোঁ আৰু ঘূৰাই লৈ এনেকৈ মাজত গাঁঠি এটা দিছোঁ এয়া চাওক গাঁঠি দিছোঁ গাঁঠিটো যাতে মজবুতকৈ থাকে তাৰ কাৰণে মই দুবাৰমান গাঁঠিটো দিম আকৌ এবাৰ দিম এয়া মোৰ দুটা গাঁঠি দিয়া হৈছে আৰু তাৰ দুই কাষে থকা অংশখিনি এনেকৈ চাওক যোনটো মেৰিব নিচিনা হৈ আছে এই গোল হৈ আছে যে এই আগ অংশখিনি কাটি দিছোঁ চাওক এনেকৈ কাটি দিছোঁ আৰু ধুনীয়াকৈ মোহাৰি লৈ মেলি গ্লু গানেৰে বেগত নিজৰ ইচ্ছামতে মই যিটো ডিজাইনত পেষ্ট কৰিব বিচাৰিছিলোঁ সেইটো ডিজাইনত ধুনীয়াকৈ পেষ্ট কৰি দিলোঁ এয়া চাওক এনেকৈ পেষ্ট কৰি দিছোঁ আপুনি নিচিলাব চিলালে যিহেতু চিলাবলৈ অসুবিধা হয় এয়া চাওক ধুনীয়া বেগ হৈ পৰিল লগতে আৰু এটা মোৰ এই মেকওভাৰ কৰিবলৈ লোৱা বেগটো এইটো মোৰ নিজৰ বেগ হয় কিনা বেছি দিন হোৱা নাই এনেই বেগটো দেখিবলৈ বেয়া নহয় ঠিকে আছে তথাপিতো ভাবিলোঁ আৰু এটা অলপ ইয়াক সজাওঁ ঠিক আছে তাৰ কাৰণে মই ভাবিলোঁ এইটো জুটৰে বেগ হয় এয়া চাওক স্লিং বেগ হয় জুটৰে বেগ হয় কালাৰিং জুট এই কাপোৰটো আপুনি অনলাইনত বিচাৰিলে পাব অনলাইনত পোৱা যায় এয়া চাওক মোৰ বোৱা কাপোৰৰ চাদৰৰ পটি মায়ে নিজে হাতে বোৱা চাদৰৰ পটি আছিলে ভাবিলোঁ ইয়াকে লগাওঁ ট্ৰেডিশ্যনেল লুক এটা দিব আৰু গৰ্জিয়াছ লুক এটা দিব বুলি ভাবিলোঁ বোৱা কাপোৰৰ সৌন্দৰ্য এনেই বহুত বেছি নহয় জানো তাকে ভাবিলোঁ এনেকৈ পেষ্ট কৰি দিওঁ তাৰ কাৰণে পুনৰ মই এই গ্লু গানেদি দিছোঁ এয়া চাওক এইডালেদি এনেকৈ পেষ্ট কৰি লগালোঁ মই ফেভিকলো দিব পাৰে আপোনালোকে যদি বিচাৰে ফেভিকল গ্লু গান নাই আপোনালোকৰ হাতত তেনেহ'লে ফেভিকল দিও দিব পাৰে একো কথা নাই মাত্ৰ ফেভিকল লগালে আপুনি অলপ আঠাটো বহিবলৈ সময় লাগে গতিকে তাৰ কাৰণে কিবা এটা তাৰ ওপৰত হেঁচা দি গধুৰ বস্তু এখনেদি গধুৰ বস্তু যিকোনো বস্তু দি হেঁচা দি থৈ দিব আঠাখিনি অলপ সময় লাগে কিন্তু ধুনীয়াকৈ লাগি যায় গ্লু গানত যিহেতু সময় নালাগে লগে লগে আপোনাৰ গৰম হোৱাৰ লগে লগে যদি লগাই দিওঁ এনেকৈ আঠাটো শুকাই যায় লগে লগে কাপোৰ বা বস্তুখিনিও লাগি ধৰে এয়া চাওক মই এইফালে লগাই গৈছোঁ আৰু এনেকৈ হেঁচি দিছোঁ প্ৰেছ কৰাৰ লগে লগে আঠাটো বহি যায় চাওকচোন এনেকৈ কৰিলোঁ
তলৰ ফালেও লগাইছোঁ আঠাটো আৰু ওপৰত কাপোৰখিনিটো লগাইছোঁ। এনেকৈ লগাই লগতে হেঁচি দিছোঁ যাতে ধুনীয়াকৈ বহে। মই মাজত আঠাখিনি দিয়া নাই, মাত্ৰ কাষেদি দিছোঁ, চাৰিওকাষে দিছোঁ। চাৰিওফালেও দি দিছোঁ। মোৰ এই নীলা ৰংটোত বেঙুনীয়া পাৰি বেঙুনীয়া ৰঙৰ পটিটো ভাল লাগিছে নাই বাৰু, কমেণ্টত জনাবচোন। মোৰ কাৰণেতো এনেও ধুনীয়াই লাগিছে। আপোনালোকৰ এই ৰং কম্বিনেশ্যনটো কেনেকুৱা লাগিলে জনাবচোন, ভাল লাগিব কেনেকুৱা পালে। আৰু পটিটো যিহেতু অলপমান দীঘল আছিলে, তাকে মই যিমানখিনি প্ৰয়োজন আছিলে সেইখিনিয়ে লগাইছোঁ। লগতে টেচেল বনাবৰ কাৰণে এনেকৈ কাৰ্ড এখনত 20 পাকমান সূতাখিনি ঘূৰাই লৈছোঁ। ঘূৰাই এনেকৈ মাজত গাঁঠি দিছোঁ। এয়া গাঁঠিটো দি দিছোঁ। মিহি সূতা হয়, সেইকাৰণে বেছিকৈ মেৰিয়াব লগা হৈছে। এয়া এনেকৈ মেৰিয়াই গাঁঠিটো দি ওলাই লৈছোঁ। ওলাই লৈ এইবাৰ মই এই তলৰ যোনটো পইণ্ট হয় চিধা চিধাকৈ তলত কেঁচিখনে দি সেই সূতাটো ইয়াৰ জইনটো কাটি দিম। এনেকৈ ইয়াৰ এই মাজৰ অংশ এনেকৈ কাটি দিম। কাটি দিলোঁ আৰু য'ত মই প্ৰথমতে গাঁঠিটো দিছিলোঁ তাৰ 2 ইঞ্চিমান তলত এনেকৈ পুনৰ গাঁঠি দিম। এয়া মোৰ বাজনীৰ বেগটো কিমান ধুনীয়া হৈ পৰিল নহয়নে? ফুলাম শাড়ীখনৰ সৈতে ফুলাম বেগটো কিমান ধুনীয়া হৈ পৰিল চাওকচোন। এয়া এনেকুৱা ধৰণৰ বেগ যদি আপোনালোকৰো আছে তেনেহ'লে শাড়ীখনৰ লগত ফুলাম শাড়ীখনৰ লগত পিন্ধিবচোন, খুব ধুনীয়া লাগিব। শাড়ীতকৈ অৰ্থাৎ চাদৰ মেখেলাতকৈ আপুনি শাড়ীৰ লগত যদি পিন্ধে বেছি ধুনীয়া হৈ পৰিব। চাওকচোন ধুনীয়া লাগিছে নহয়নে? যিহেতু এতিয়া শৰৎ মাহ, শেৱালিৰ বতৰ, গতিকে ভাবিলোঁ শেৱালি ফুলকে গুঠি দিম বেগটোত নহয়নে? শেৱালি লাগিব, শৰৎ লাগিব নহয় জানো? চাওক এনেকুৱা লাগিছে যেন শেৱালি ফুল বেগটোত কোনোবাই লগাই থৈ দিছে নহয়নে? বেগটোৰ লুক যাতে দেখে মই শ্ল' মোচন কৰি দিছোঁ অলপমান। লগতে মোৰ এই নিজৰ বেগটো চাওকচোন টেচেলখিনিৰ সৈতে লগতে চাদৰৰ বটিটোৰ সৈতে কিমান ধুনীয়া লাগিছে। ব্লু আৰু পাৰ্পলৰ কম্বিনেশ্যনটো ধুনীয়া লাগিছে নহয় জানো? মোৰতো ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। এই স্লিং বেগটো আপুনি কুৰ্তাৰ লগত চাদৰ মেখেলা হওক, শাড়ী হওক, যিকোনো ড্ৰেছ লগতে পিন্ধিলে ধুনীয়া লাগিব। যিহেতু স্লিং বেগ হয়, স্লিং বেগ সকলো ধৰণৰ কাপোৰৰ লগতে খাপ খাই পৰে। চাওক বেগটোতো ধুনীয়া আছিলে, আৰু ধুনীয়া হৈ পৰিল নহয়নে? আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্টত জনাই দিবচোন। আশা কৰিছোঁ মোৰ এই বেগ মেকঅভাৰ ভিডিঅ'টো চাই ভাল পালে। মোৰ এই বেগটো প্ৰথমতে যোনটো বেগ দেখাইছোঁ সেইটো বেগ মোৰ নহয়, বা এজনীৰ। তাই ক'লে কি মোৰ বেগ এটা আছে, সেইটো তই নতুন লুক এটা দে। তোৰ ভালেই লাগিছে, কেনেকুৱা পালে আপোনালোকে জনাব। সেই হিচাপত মই মেকঅভাৰ কৰিলোঁ। লগতে মোৰ নিজৰ বেগ এটা আছিলে, সেই বেগটোকো ভাবিলোঁ নতুন লুক এটা দিওঁ, নতুন লাগিব নহয় জানো? সেইকাৰণে ভাবিলোঁ নতুন লুক এটা দিওঁ, আৰু সাধ্যানুসাৰি সেই লুকটো দিলোঁ।
কেনেকুৱা পালে কমেণ্টত জনাব আৰু প্লিজ এবাৰ পুনৰ কৈছোঁ মোৰ এই চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ এবাৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।